নমস্কার রাইজ, মই বাপন কৈ আছো জাগৰদৰ পৰা। কালি আমাৰ মধ্য অসমত ইলেকশ্যন গ'ল, তো কালি গৈছিলোঁ ভোট দিবলৈ জাগৰদ ছোৱালী স্কুলত ভোট দিবলৈ গৈছিলোঁ। আধা ঘণ্টা এক ঘণ্টা হ'ল বহি আছোঁ, লাইনত থিয় হৈ আছোঁ, তথাপিও আমি মানে মেচিনটো বেয়া হৈ গ'ল হঠাৎ। তাৰপিছতে ৱেইট কৰি আছোঁ, বহি আছোঁ, মেচিন বুলি বেয়া হৈ গ'ল। তাৰপিছতে গৈছোঁ পানী খাব, মানুহ বহুত ভিৰ, পানী খাব গৈছোঁ। পানী যেতিয়া খাব গৈছোঁ তেতিয়া আহিছোঁ, গেট বন্ধ আৰু ভিতৰত সোমাবলৈ নিদিয়ে। কৈছে যোনে যোনে ভিতৰত আছে ইহঁতেহে ভোট দিব পাৰিব, আৰু যোনে বাহিৰত আছে ভোট দিব নোৱাৰে। তাৰপিছত বুলি আমি যেতিয়া বাহিৰত আহিছোঁ, ওলাইছোঁ, তেতিয়াই দিছে ৰিচিপ্ট, দিছে কুপন, দিছে যাৰ যাৰ হাতত কুপন আছে লাষ্ট টাইম ইহঁতেহে ভোট দিব পাৰিব। আমাৰ হাতত কুপন নাই, আমি ভোট দিব নোৱাৰোঁ। মই বহুত ৰিকুৱেষ্ট, লিডাৰ আছে বিজেপিৰ, সবকে ৰিকুৱেষ্ট কৰিছোঁ। গাঁওবুঢ়াও কৈছে, ভিলেও কৈছে যে মই নোৱাৰোঁ, মই মানে মই কৈছে যে মোক লৈ যাওক, মোৰ ভোটটো দিয়া নাই। গাঁওবুঢ়া কৈছে, ডাইৰেক্ট কৈছে যে মই লৈ যাব নোৱাৰিম, ইয়াৰ পৰা বন্ধ কৰিছে চিষ্টেমটো, বোলে বন্ধ কৰি দিলে। মানুহ ভোট দি আছে অলৰেডি, মানুহ 30-40 মানুহে ভোট দি আছে। মই গেটত ৰখি আছোঁ, আৰু মোৰ লগত আছে 6-7 মানুহ আছিলে, ইহঁতে সব বিজেপিৰ ভোটাৰ হয়। মই ৰাতিপুৱা ষ্টেটাছ লগাইছোঁ বিজেপিৰ ভোট দিম বুলি, 6টা বজাত ষ্টেটাছ লগাইছোঁ। মোৰ লগত আৰু মানুহ আছিলে, ফ্ৰেণ্ড আছিলে, ইহঁতে সবে বিজেপিত ভোট দিব বুলি কৈছে। মই মানে বিজেপিত ভোট দিম বুলি আশা কৰি ঘৰৰ পৰা গৈছোঁ। মই বহুত ৰিকুৱেষ্ট কৰিছোঁ, ভিলেক ৰিকুৱেষ্ট কৰিছোঁ, লিডাৰক ৰিকুৱেষ্ট কৰিছোঁ, তথাপিও ইহঁতে ভিতৰত সোমাব দিয়া নাই আৰু ভোট দিব আমাক দিয়া নাই। তেনেহ'লে এইটো ভিডিঅ' যিমান পাৰে ইমান শ্বেয়াৰ কৰি দিয়ক। মামাৰ ওচৰত যাব লাগে, আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া আছে, কিন্তু ওচৰত যাব লাগে, এইটো আৰু ওপৰত যাব লাগে। এইটো শ্বেয়াৰ কৰক যিমান পাৰে, ইমান ৰাইজে ওচৰত সবকে শ্বেয়াৰ কৰি দিয়ক। এনেকুৱা কৰি আছে বিজেপিত ভোট দিব নিদিয়ে। আপোনালোকে চাওক, মই লাইনত থিয় হৈ আছোঁ, মোৰ ফ্ৰেণ্ডো আছে পিছত, লাইনত থিয় হৈ আছোঁ। মই বহুত টাইম হৈ গ'ল, আধা ঘণ্টা এক ঘণ্টা হৈ গ'ল প্ৰায়, মেচিন বেয়া হৈ গ'ল, মানে গৰম লাগি গৈছে। তাৰপিছতে মই গৈছোঁ বাহিৰত পানী খাব, তাৰপিছত সোমাব নিদিয়ে। এইটো মানুহটো চাওক, পানী গোটেই দিন নাখাই বহিছে, কলা হৈ গৈছে, একদম মানুহটো কৰঙা হৈ যাইছো, একদম অৱস্থা নাই, বেকাৰ হৈ চাই। ইমান মানুহ গোটেই দিন নাখাই বহি আছে, ইৰা ইমান বেয়া অৱস্থা চাই, হেতো ইমান বেয়া অৱস্থা। মানুহ চানু বন্ধ, আমাৰ পৰিস্থিতি নচলে আৰু। এইটো লাইনটো